Good morning, my dear friends. Apunikan sop ki isor moram laga salam bishi tangor chanai diasi. Jesus palm sandi di Jerusalem jabuli time di tai tuita disciples ki jaigena gada ekta itu next village diasi itu ani bi koishi tai ti jun ekku question hoti gina chap chap jaigena kotha mani gina itu gada to ani gina isor gi di gina tai tadi pohigena hai bam sandi di Jerusalem inter gura laga amikan last time amikan itu laga message to huni luishi itu tuita mai laga potli apni amikan nishina hoili amikan to excuse pishi banabo tagishi eh moi to fit noi moi to inika missionary jaboli moi ekdam qualified nai moi logodi itu takot nai kishim kishim excuse banabo moi to kali ordinary manuhi asibo bolibi আজি মই কবলি মন আছে আপনি নিচিনা আমি নিচিনা অর্ডিনারি মানুহ কাচ্চা মাজা মানুহ গান গাদা নিচিনা একটা মানুহ কি ঈশ্বৰ বিচাৰি আছে আৰু তাই লগা মিচিন দি আমি গান কি তাই চাৰ্ভিচ দি ইউজ কৰিবলৈ মন আছে কালি কথাটো এইটো আছে আপনি মঞ্জুৰ আছে না নাই এইটোহে আছে কোনোবি মই লিখা পঢ়া নাজানি মই স্মার্ট নাই গুণা এক্সকিউজ নাবানাব লাগে কিলি মানে ঈশ্বৰ এনেকা চিম্পল কাচ্চা মানুহ কাৰণ কি এই অৰ্ডিনাৰী মানুহ কাৰণ কি এক্সট্ৰা অৰ্ডিনাৰী কাম কৰোঁ বুলি বিচাৰি আছে টি এল মোদীটো কালি শ্ব চেলছমেন থাকিছে সেই কাউকো লগা জোতা লগা দোকানীক থাকি অলিবি একদিন তাই হেনৰি ভাৰ্লি প্ৰিচ কৰা শুনিছিল এনেকুৱা অৰ্ণা ঈশ্বৰটো অলিটো তাই কোনোবা মানুহ কোন পৰা তাই কি এক ফুলি চাৰেণ্ডাৰ কৰিব ইটো মানুহ কি ঈশ্বৰৰ পৰা কেনেকা জ্বলাব এইটো দুনিয়াৰ পৰা এতিয়া ঠিকি চা নাই এনেকুৱা হেনৰি ভাৰ্লিৰ পৰা প্ৰিচ কৰে শুনি কিনে টি এল মোদী কৈছে এইটো মানুহটো মই হ'ব মই ফুললি চাৰেণ্ডাৰ কৰিব ঈশ্বৰ লগা ইচ্ছা দি যাব আৰু মই তাই লগা কাম কৰিব টি এল মোদীৰ পৰা এইটো দুনিয়াটো আপচাইড ডাউনহে কৰি দিছে কৈ হিষ্টৰিয়ানছ কাণ পৰা কোৱাটো পিলিগ্ৰাম পৰা কৈ থাকিছে আমেৰিকাতে টি এল মোদী নিচিনা এনেকুৱা ডাঙৰ ইভাঞ্জেলিষ্ট ঠিকে চানে চিকাগো আমেৰিকা কি হলিবি চেমটো থাকিব পাৰে নাই কৈ টি এল মোদী ঈশ্বৰ জানি কিনাটো একদিনটো তাই কেম্ব্ৰিজ ইউনিভাৰ্চিটিতে প্ৰিচ কৰোঁ বুলি মাতিছে তাই ইংলিছ পিয়া হোৱাৰ পৰা এইটো চাৰ্মন এক খণ্ডা দিয়া পিছি দি ইংলিছ ফোনেটিক্স প্ৰফেচাৰ পৰা আহি কিনা কৈছে মিষ্টাৰ মোদী আপুনি এক ঘণ্টা লগা চাৰ্মন দিয়া টাইম দি কেম্ব্ৰিজ ইংলিছ ডিকচনাৰীটো চব উৰাই দিছে চব ভাঙা ভাঙি কৰি দিছে আপুনি লগা কথাটো একটা বি গ্ৰামাটিকেলি কাৰেক্ট থকা নাই কৈ হলিবি টি এল মোদী পৰা কৈছে ছাৰ আপুনি ভাল ইংলিছ পৰা কিমান যোনকি ঈশ্বৰ কি টানি কিনা হেভেন বালি পঠাইছে কোনোবা কি ঈশ্বৰ লগা ইচ্ছা দিয়া নিচিনা নাই এইটো তাই সুধি থাকিছে আৰু এইটো প্ৰফেচাৰ জবাব দিব পৰা নাই টি এল মোদী নিচিনা লিখা পঢ়া মানুহ নাথাকা তাই বি লিখা পঢ়া মানুহ নহয় হলিবি ইমান ডাঙৰ ঈশ্বৰৰ কাৰণে কাম কৰিব পাৰিলে আপুনি নিচিনা মই নিচিনা কেলি নাপাৰিব ঈশ্বৰৰ পৰা চব কি ইউজ কৰিব পাৰে কেতিয়া টি এল মোদী এইটো কেম্ব্ৰিজ ইউনিভাৰ্চিটি দি ইংলিছ পিয়া হলিবি এইটো মেছেজ দিছে হিষ্টৰিয়ান গান পৰা কোৱাটো হলিতো তাই এৰ'টো ঈশ্বৰ লগা এৰ'টো ঠিক কেম্ব্ৰিজ লগা ফাউণ্ডেশ্যন দি মাৰিছে হিলাই দিছে কেম্ব্ৰিজ গ্ৰেজুৱেটছ কাণ লিখা পঢ়া মানুহ কাণ দ্য হোৱাইট মেনছ বাৰ্ডেন গৰ্ণা দুনিয়া আলাগ আলাগ জেগাতে মিছনাৰী গৰ্ণা চাইছে গৈ এইটোৰ পৰা ঈশ্বৰটো কোৱালিফাইড মানুহ কি নামাতি কোৱালিফিকেশ্যন নালাগে হলিবি তাই কোন কি মাতি এইটো কি কোৱালিফাই কৰি দিয়ে এলাইজাটো হলিটো পিছি লনলি প্ৰফেট একটা থাকিছে একলা মানুহ আছে হলিবি 800 প্ৰফেট ভাল লগা এইটো মাউণ্ট কাৰ্মেল দি তাই চিটাই দিছে খতম কৰি দিছে জন দ্য বাপ্টিষ্ট হলিটো ডিজাৰ্ট জেগা দিহি ডাঙৰ হোৱা আছে লিখা পঢ়া মানুহ নহয় কালি ছিক্স মান্থ ছয় মহিনাহে মিনিষ্ট্ৰি কাম বি কৰিছে হলিবি তাই এইটো মেছায়া জিজাছ আহ লগা ৰাস্তা খলীয়া মানুহ থাকিছে আৰু জিজাছ পৰা এক্টিং কৈছে মই আপুনি কাৰণ কি ক'ব এইটো মাইকী পাণ পৰা আমাৰ একটাৰ পৰা জনম হোৱা মাজুতিটো ইটো মানুহ নিচিনা ডাঙৰ মানুহ আৰু নাই লুক চেপ্টাৰ 7:28 কৈ থাকিছে আমোচ কালি পষ্টি মানুহ একটাহে আছে তাই জানুৰ চাহ মানুহ আৰু চাইকামোৰ ফ্ৰুট ফাৰ্মিং কৰা মানুহ হলিবি
Taikitia isor lao kota maniginaishi, petal diagina king, aru priest kangi tai preach kurishi, prepare to meet thy God. Abni nicho laga isor ke lok pabuli ready tagibi, itu tai sermon dishi. Pura hilai dishi. William Carey toli to chota shila manui tagishi. Purana chota loigina shila gina pikai di. 1793 di India di aishi, tam change kore dishi taigi aji the father of modern missions koi taibra koi shi isor karni tangor kam koribi aru tangor result hope koribi expect koribi attempt great things for God and expect great things from God. William Carey bra to koi shi India to aji kali idian advance no hobuli tagishi William Carey aha bra bishi change social change pishi ani dishi amigan history di to sob tiki ase aru William Carey nishina ekta to likha bora educated manu bi thakhanai Billy Sandy to kali baseball khelari manu ekta thagishi kitya ta isor laga icha di fully aise America di sob pradangor preacher 2 billion manu gi face to face isor kotha preach korishi koidai তাই তো বলি তো এক সাল দিয়ে সিক্স ক্রসেটস থাকি গই আর এভরি ক্রসেট দি ফিফটি সার্মনস দি এভরি সার্মন তো তিন ঘন্টা তো দি আইরা সাঙ্গে কালি সোলজার একটা টাকা সবাই একটা টাকা তাই ঈশ্বর লাগা ইচ্ছা দিয়ে না কানা ঘুরে মানুষ ভাল হয়ে যাইছি টিএল মোদি তাই যুন মিলি কিনা বেশি ডাঙর রিভাইভাল আনি দিয়ে আমি কান হিস্ট্রি দি দেখি আছি পিটার কালি অর্ডিনারি ফিশারম্যান একটা স্কুল না যাই কিনা লিখা বুড়ান টাকা না টাকা মানুষ Olivi Holy Spirit isor laga atma bra jo lagina taigi ekdam duniya to joi hi lagai disi duniya to ol tai gor disi goi isor bra taigi chali noti dik par mari bi godem dibi mani boli mon na taigi nai maria manu pichi di to sob si dangor manu laga atma dure manu hoi jai si te easter to kali orphan maiki ta taigi si olivi tai bra hi israel manu jewish nation to pura khatam hobuli laga bra easter bra bajai dishi history di amigan itu dikhi ase amigan david laga life ti saili david to kali tiffin bukhya manu ekta jograi ase baba laga ship sa manu holi bi tai bra hi jayan goliath ki tai bra hi khatam gor dishi chitai dishi itu goliath bra din rat pura israel manu gangi insult gor dagishi সব মানুহ কয় তো বেশি ডাঙৰ আছে কোন বি জিতিব নাপাৰিব অলিভি কলিয়াত পৰা ডেভিড পৰা কলিয়াত কি কৈছে এই তো মানুহটো বেছি ডাঙৰ আছে এইটো মই একদম ইজি টাৰ্গেট মই একটা পাথৰ পৰা এনেই মাৰি কিনে কেৰাই দিব বেছি পজিটিভ এটিটিউড পৰা কিনা অৰ্ডিনাৰী কাচা মাচা জগৰা একটা পৰা টিফিন বুকিয়া মানুহ একটা ট্ৰেইনিং নাথাকা মানুহ একটা পৰা সি চবচে ডাঙৰ জায়ানটো তাই পৰাই কেৰাই দিছে ঈশ্বর লাগা হাতি একো বি ইম্পসিবল নয় কোন কেউ লিবি তাই চলাব পারে আর ডর কাম করব পারে মেরিকল হব জোসেফ তো অলি তো স্লেভ মানু একটা পিখাই দিয়া মানু অলিবি ইজিপ্টি তাই গভর্নর হয়েছি আর ইসরায়েল মানু ফোকা মরি বলে লাগা পর তাই প্রায় বাঁচাই দিছে নিহে মায়া তো অলি তো কাপ পেরিয়ার মধু লাগা কাপ ধরিয়া মানু ঈশ্বর না জানিয়া লাগা কিং রাজা একটা লাগা আন্ডার দি অলিবি 52 days পিতুরি ইসরায়েল লাগা ব্রোকেন ওয়ালস আর গেট পুরা তাই বানাব পারিছে একদম ইম্পসিবল কাম একটা তাই করে কিনা দেখাইছে কিলি মানে ঈশ্বর তাই লগতে থাকিছে কিলি বলি তাই লাইফ তো পুরা ঈশ্বর লাগা ইচ্ছা দিয়ে থাকিছে ডেভিড উইলকারসন তো অলি তো পিসি স্কিনি প্রিচার একদম পাতলা হার্টি হার্টিকলা প্রিচার আছে কই কমজোর মানুহ মানুহ হাসাই দি থাকিছে অলিভি তাই ব্রাহে এইটো মাও মাউস কিং আৰু নিকি ক্রুজ সবচে নোহোৱা মানুহ এইটো কি তাই বাজাইছে আত্মা বাজাই কিনে ঈশ্বৰ লগতে টানি লৈছে আপুনি ৰান বেবি ৰান নলিভি দ্য ক্ৰছ ইন দ্য সুইচ প্লেট এইটো কাৰণ কিতাপ পঢ়িলে তো ষ্টৰি বেছি ভাল ভাল লিখি কিনে আছে এইটো এইটোৰ পৰা ঈশ্বৰ লগতে একো কোৱেশ্যন নকৰিবি মই কি কৰিব পাৰিব মই কি কৰিব নাপাৰিব এক্সকিউজ নাবানাবি দোচৰা বাহানা একো নাবানাবি
মই কমজোর মানুহ মই লিখা পড়া মানুহ নহয় মই এনি অর্ডিনারি মানুহে আছি মই দুখীয়া মানুহ মই ছোট মানুহ ঈশ্বরটো এনেকা মানুহে বিচাৰে আছে এনেকা মানুহ এটা তাই উঠাই কিনা ডাঙৰ কাম কৰিব তাই লগা নাম ডাঙৰ হৈ যাব এইটো পৰা সবচে ইম্পৰ্টেণ্টটো আৰু খালি এটা জেছ আমি কাম কৰিবলৈ তো এইটো আছে ঈশ্বৰৰ পৰা মাতিছি আহিবি ঈশ্বৰৰ পৰা যাবি কৈছি যাবি তাই লগা মিশন তে ইনভলভ কৰিবি তাই লগতে পাৰ্টনাৰ কৰিবি লাইফটো পুৰা তাই লগা ইচ্ছা দি দিবি তাইৰ পৰা কি ঘূৰিব আপুনি লগা লাইফ লৈ কিনা কিমান তাক উঠাব এইটোতো কোনবি ক'ব নাপাৰে একদম ডাঙৰ মিৰেকল হ'ব আপুনি লগা লাইফ দি আহিবি গড ব্লেছ ইউ অল